অমৃত স্টেশন বিকাশৰ নতুন গতি। অমৃত ভাৰত ষ্টেচন আঁচনিৰ অধীনত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 41,000 কোটি টকাৰ ৰেল প্ৰকল্পৰ উপহাৰ অসমবাসী ৰাইজলৈ আগবঢ়ালে। কেন্দ্ৰীয় চৰকাৰৰ এক বিশেষ আঁচনি অমৃত ভাৰত ষ্টেচন আঁচনি। দেশত 554টা ৰেল ষ্টেচনৰ পুনৰ বিকাশ এই আঁচনিৰ জৰিয়তে, আৰু ইয়াৰ অন্তৰ্ভুক্ত হৈছে অসমৰ 11টা ৰেল ষ্টেচন আৰু অসমৰ এই 11টা ৰেল ষ্টেচনৰো পুনৰ বিকাশ। হয়, অসমৰো 11টাকৈ সমষ্টি অন্তৰ্ভুক্ত হৈছে অমৃত ভাৰত ষ্টেচন আঁচনিত। হয়বৰগাঁও বিশ্বনাথ চাৰিআলি গহপুৰ ষ্টেচনৰ পুনৰ বিকাশ, মুৰকন চেলেক ওদালগুৰি মাজবাট চিলাপথাৰ, উত্তৰ লখিমপুৰ টংলা হাৰমতি আৰু পাঠশালা, এই 11টাকৈ সমষ্টিও অন্তৰ্ভুক্ত হৈছে এই বিশেষ আঁচনিত। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সমগ্ৰ ভাৰততে 554টা এনে ৰেলৱে ষ্টেচনৰ পুনৰ বিকাশৰ আধাৰশিলা স্থাপন কৰিলে ডিজিটেলি, আৰু দেশৰ অন্যান্য প্ৰান্তৰ লগতে অসমৰ ৰেলৱেৰ ৰঙিয়া ডিভিজনৰ 10টা ষ্টেচনতো ভিডিঅ' কনফাৰেন্সিঙৰ মাধ্যমেৰে আধাৰশিলা স্থাপন কৰে প্ৰধানমন্ত্ৰী মোদীয়ে। আজ কা এই কাৰ্যক্ৰম নয়ে ভাৰত কি নয়ি কাৰ্য সংস্কৃতি কা প্ৰতীক হে। আজ ভাৰত যো কৰতা হে अभूतपूर्व स्पीड से करता है। आज भारत जो करता है अभूतपूर्व स्केल से करता है। आज के भारत ने छोटे छोटे सपने देखना छोड़ दिया है। हम बड़े सपने देखते हैं और उन्हें पूरा करने के लिए दिन रात एक कर देते हैं। यही संकल्प इस विकसित भारत विकसित रेलवे कार्यक्रम में दिख रहा है। मैं इस कार्यक्रम में देश भर से जुड़े सभी साथियों का अभिनंदन करता हूं। কেৱল ইমানেই নহয়, আন কেইবাটাও প্ৰকল্পৰ শিলান্যাস কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 1,500টা পথ, উৰণ সেতু, সুৰংগ পথৰ শিলান্যাস, অসমৰ 6খন উৰণ সেতু, সুৰংগ পথৰ শিলান্যাস, সৰ্বমুঠ 41,000 কোটি টকা ব্যয় সাপেক্ষে এই প্ৰকল্প নিৰ্মাণ কৰা হ'ব। অসমৰ এই 11টা ৰেলৱে ষ্টেচনৰ পুনৰ বিকাশ হোৱাৰ পিছত কেনেকুৱা ৰূপ লাভ কৰিব, কি কি সা সুবিধা থাকিব এই 11টাকৈ ৰেলৱে ষ্টেচনত, ৰেল ষ্টেচনত পৃথক প্ৰৱেশ আৰু প্ৰস্থান গেট থাকিব, মাল্টিলেভেল পাৰ্কিং, লিফ্ট, এক্সেলেটৰৰ ব্যৱস্থা থাকিব, এক্সিকিউটিভ লাউঞ্চ, প্ৰতীক্ষালয়ৰ সুব্যৱস্থা থাকিব, ট্ৰেভেলেটৰ, দিব্যাংগৰ বাবে অনুকূল সুবিধা থাকিব, ষ্টেচনৰ ভিতৰত থাকিব চিটি চেণ্টাৰৰ দৰে সুবিধা, থাকিব ৰুফ প্লাজা, শ্বপিং জ'ন, ফুড কোৰ্ট, কিডছ প্লে এৰিয়া ইত্যাদি নানান অত্যাধুনিক সা সুবিধা। মুঠৰ ওপৰত দেশৰ 554টা ৰেলৱে ষ্টেচনক বিশ্বমানৰ আৰ্হিত পুনৰ বিকাশ কৰা হ'ব এই ৰেলৱে ষ্টেচনসমূহৰ, আৰু তাৰ ভিতৰত অসমৰ এই 11টাকৈ ৰেলৱে ষ্টেচন অন্তৰ্ভুক্ত হোৱাত অসমবাসী ৰাইজৰ মাজতো যথেষ্ট উৎসাহ দেখিবলৈ পোৱা হ'ল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অমৃত ভাৰত ষ্টেচন আঁচনিৰ এই শুভাৰম্ভণি অনুষ্ঠান চাংচাৰী, ওদালগুৰি, গহপুৰ, ধেমাজি, লখিমপুৰকে ধৰি বিভিন্ন স্থানত আজি অনুষ্ঠিত হ'ল।